নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আই পি এলৰ নিলামী আৰু দহ কোটিৰ পৰা ঋষভ পান্ত ঋষভ পান্তক ক্ৰয় কৰা হৈছে সাতাইশ কোটি টকা সবিশেষ তথ্য লৈ আহিছো এই মুহূৰ্তত চলি আছে আই পি এলৰ নিলাম আই পি এলৰ নিলাম চলি আছে আই পি এলৰ নিলাম চলি আছে কোটি কোটি টকাত নিলাম হৈছে দেশী বিদেশী ক্ৰিকেটাৰসকল আমি জনাই আছোঁ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ যিহেতু আই পি এলৰ বাবে এতিয়া নিলামী হৈ আছে আৰু ক্ৰিকেটাৰসকলৰ নিলাম হৈ আছে মহম্মদ শ্বামীক দহ কোটিত ক্ৰয় কৰিলে ছানৰাইজাৰ্ছ হায়দৰাবাদে ছানৰাইজাৰ্ছ হায়দৰাবাদে এইবাৰ মহম্মদ শ্বামীক দহ কোটিত

আটাইতকৈ দামী ক্ৰিকেটাৰ হৈছে ঋষভ পান্ত আৰু ঋষভ পান্তক সাতাইশ কোটি ক্ৰয় কৰিলে লক্ষ্ণৌ চুপাৰ জেণ্টছে আমি জনাই আছো এই মুহূৰ্তৰ এটা আটাইতকৈ ডাঙৰ খবৰ আই পি এলৰ নিলাম যিহেতু চলি আছে এতিয়া আৰু কোটি কোটি টকাত নিলাম হৈছে দেশী বিদেশী ক্ৰিকেটাৰসকল মহম্মদ চামিক দহ কোটিত ক্ৰয় কৰিলে ছানৰাইজাৰ্ছ হায়দৰাবাদে এইবাৰ গুজৰাট টাইটান্সৰ জাৰ্চিত দেখা পাব মহম্মদ চিৰাজ আৰু চিৰাজলৈ বাৰ দশমিক পঁচিছ কোটিত আগবঢ়োৱা হৈছে গুজৰাট টাইটেলছে আগবঢ়াইছে বাৰ দশমিক পঁচিছ লাখ যিহেতু আগবঢ়োৱা হৈছে আৰু আই পি এলৰ ইতিহাসত দামী খেলুৱৈ এইবাৰ পৰিণত হৈছে ঋষভ পান আৰু দ্বিতীয় দামী ক্ৰিকেটাৰ হিচাপে পৰিণত হৈছে শ্ৰেয়ছ আৰু আমি কিছু যিহেতু তথ্য জনাই আছোঁ দৰ্শকসকলক যিহেতু আই পি এল আৰম্ভ হ'ব আৰু আই পি এল আৰম্ভ হোৱাৰ পূৰ্বে এনেদৰে এতিয়া নিলাম হৈছে ক্ৰিকেটাৰ্ছসকল আমি প্ৰত্যেকগৰাকী ক্ৰিকেটাৰে এতিয়া যিহেতু দেখুৱাই আছোঁ দাম তালিকা দেখুৱাই আছোঁ আৰ্চদ্বীপ সিংহক যিহেতু ক্ৰয় কৰিছে পাঞ্জাবে আৰু পি বি কেছে ক্ৰয় কৰিছে ওঠৰ কোটি টকাত আৰু শ্ৰেয়ছ আই ক্ৰয় কৰা হৈছে ছাব্বিছ দশমিক সাত পাঁচ ক'ৰ টকাত আৰু এবাৰ শ্ৰেছ আই আৰো ক্ৰয় কৰিছে পাঞ্জাৱে পি বি কি আছে ক্ৰয় কৰিছে আৰু এনেদৰে এতিয়া বহুকেই কেইগৰাকী খেলুৱৈ ক্ৰয় কৰা হৈছে আটাইতকৈ দামী খেলুৱৈ হিচাপে এবাৰ পৰিণত হৈছে ঋষভ পান্ত আপুনিও কমেণ্টযোগে জনাওক আপোনাৰ মতে এবাৰ কোনগৰাকী ক্ৰিকেটাৰ আটাইতকৈ দামী ক্ৰিকেটাৰ হিচাপে পৰিণত হ'ব লাগিছিলে বা ঋষভ পান্তে যিহেতু এইবাৰ আটাইতকৈ দামী ক্ৰিকেটাৰ হিচাপে পৰিণত হৈছে সেয়াত আপোনালোকে কিমান সুখী সেয়া আপোনালোকে কমেণ্ট কৰি জনাব পাৰিব যিহেতু নিলামী চলি আছে ক্ৰিকেটাৰ্ছসকলৰ নিলামী চলি আছে অপশ্যন চলি আছে ক্ৰিকেটাৰ্ছসকলৰ আৰু ইয়াৰ মাজতে দেখিবলৈ পোৱা গৈছে ঋষভ পান্ত হৈছে আটাইতকৈ দামী ক্ৰিকেটাৰ আৰু ইতিমধ্যে মহম্মদ চামী যিহেতু এবছৰৰ পিছত তেওঁ পুনৰ খেলপথাৰত নামিব আৰু এইবাৰ ঋষভ পান্তক যিহেতু ঋষভ পান্ত যিহেতু আটাইতকৈ দামী ক্ৰিকেটাৰ আৰু এইবাৰ মহম্মদ চামী যিহেতু দেখিবলৈ পোৱা গৈছে তেওঁ এবছৰৰ পিছত খেলপথাৰত নামিব আৰু এইবাৰ মহম্মদ শ্বামীক দহ কোটিত ক্ৰয় কৰা হৈছে ছানৰাইজাৰ্ছ এইবাৰ হায়দৰাবাদে দহ কোটিত ক্ৰয় কৰিছে মহম্মদ চামী আমি কেইবাগৰাকীও খেলুৱৈৰ নাম ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু যিহেতু আটাইতকৈ দামী ক্ৰিকেটাৰ হিচাপে এইবাৰ পৰিণত হৈছে ঋষভ পান্ত আৰু দ্বিতীয় দামী ক্ৰিকেটাৰ হৈছে শ্ৰেয়ছ আয়াৰ তেওঁক ছাব্বিছ কোটি ক্ৰয় কৰা হৈছে ছাব্বিছ দশমিক সাত পাঁচ কোটি টকাত তেওঁক ক্ৰয় কৰা হৈছে আৰ্ছদ্বীপ সিংহক যিহেতু ক্ৰয় কৰা হৈছে ওঠৰ কোটি টকাত আৰু পাঞ্জাৱ কিংছে এইবাৰ আৰ্চদ্বীপ সিংহক ক্ৰয় কৰিছে লগতে শ্ৰেয়াছ আইয়াৰে ক্ৰয় শ্ৰেয়াছ আইয়াৰক ক্ৰয় কৰা হৈছে পাঞ্জাৱ কিংছৰ তৰফৰ পৰা জৰ্জ বাটলাৰক ক্ৰয় কৰা হৈছে পোন্ধৰ দশমিক সাত পাঁচ কোটি টকাত আৰু গুজৰাট টাইটেন্সে ক্ৰয় কৰিছে জৰ্জ বাটলাৰক মহম্মদ ছামীক দহ ক'ৰত এইবাৰ ক্ৰয় কৰা হৈছে ছানৰাইজাৰ্ছ হায়দৰাবাদে ক্ৰয় কৰিছে মহম্মদ ছামীক এইবাৰ পুনৰ খেলপথাৰত নামিব মহম্মদ স্বামীয়ে যিহেতু মহম্মদ স্বামীয়ে তেওঁৰ প্ৰদৰ্শন ইতিমধ্যে বহুবাৰ দেখুৱাইছে তেওঁৰ বলিঙৰ যাদু দেখুৱাইছে আৰু এইবাৰ পুনৰ ছানৰাইজাৰ্ছ হায়দৰাবাদে এইবাৰ ক্ৰয় কৰিছে দহ কোটি টকাত মহম্মদ স্বামীক বৰ্তমান আই পি এলৰ নিলামি চলি আছে আৰু এনেদৰে এতিয়া তাৰকা ক্ৰিকেটাৰসকলক নিলাম কৰা হৈছে আৰু আটাইতকৈ দামী ক্ৰিকেটাৰ হিচাপে এইবাৰ নিলাম কৰা হৈছে ঋষভ পান্তক আৰু সাতাইছ কোটি টকাত এইবাৰ ঋষভ পান্তক ক্ৰয় কৰা হৈছে আমি এই মুহূৰ্তত জনাই আছোঁ দৰ্শকসকলক এটা ডাঙৰ খবৰ কিয়নো আই পি এলৰ বৰ্তমান নিলামি চলি আছে আৰু এইবাৰ কে এল ৰাহুলক ক্ৰয় কৰা হৈছে চৈধ্য কোটি টকা দেলহী কেপিটেলছে এইবাৰ ক্ৰয় কৰিছে কে এল ৰাহুলক আৰু চৈধ্য কোটি টকাত ক্ৰয় কৰা হৈছে কে এল ৰাহুলক এয়া ডাঙৰ খবৰ মহম্মদ চিৰাজক ক্ৰয় কৰা হৈছে গুজৰাট টাইটেন্সে ক্ৰয় কৰিছে মাত্ৰ বাৰ দশমিক পঁচিছ ক ক'ৰ টকাত এইবাৰ মহম্মদ চিৰাজক ক্ৰয় কৰা হৈছে আৰু এইবাৰ দেখুৱাই আছোঁ আমি ঋষা পান্ত হৈছে আটাইতকৈ দামী ক্ৰিকেটাৰ আৰু চাহালক এবাৰ ক্ৰয় কৰা হৈছে ওঠৰ কোটি টকাত পাঞ্জাৱ পাঞ্জাৱে এবাৰ ক্ৰয় কৰিছে ওঠৰ কোটি টকাত চাহালক আৰু এয়া ডাঙৰ খবৰ আমি জনাইছোঁ এই মুহূৰ্তত কিয়নো এইবাৰ বহুকেইগৰাকী ক্ৰিকেটাৰক ক্ৰয় কৰা হৈছে অত্যাধিক টকাত ক্ৰয় কৰা হৈছে তেওঁলোকক মাইকেল ষ্টাৰ্কক ক্ৰয় কৰা হৈছে এঘাৰ দশমিক সাত পাঁচ কো টকাত আৰু দেলহী কেপিটেলছে এইবাৰ মাইকেল ষ্টাৰ্কক ক্ৰয় কৰিছে আৰু শেয়াৰক এইবাৰ ক্ৰয় কৰিছে পাঞ্জাৱে আৰু যিহেতু ছাব্বিছ দশমিক সাত পাঁচ কোটি টকাত তেওঁক ক্ৰয় কৰা হৈছে হৰ্ষদ্বীপ সিংহক ক্ৰয় কৰা হৈছে ওঠৰ কোটি টকাত আৰু তেওঁক ক্ৰয় কৰিছে পাঞ্জাৱে এনেদৰে আমি এতিয়া তালিকা দেখাইছোঁ এই মুহূৰ্তত যিহেতু বহুকেইগৰাকী খেলুৱৈকেইবাৰ ক্ৰয় কৰা হৈছে বহু অত্যাধিক ধন দি তেওঁলোকক ক্ৰয় কৰা হৈছে বুলি জানিব পৰা গৈছে আই পি এলৰ নিলামত কোটি কোটি টকাত ক্ৰয় কৰা হৈছে দেশী বিদেশী ক্ৰিকেটাৰক